হয়সক আপুনি যদি সুৰাপান কৰি গাড়ী চলালে চলাইছে অৰ্থাৎ বা নাতোবা আপুনি আপোনাৰ যদি গাড়ীৰ নথিপত্ৰসমূহ সম্পূৰ্ণৰূপে নাই তেতিয়াহ'লে আপুনি কোনোপধ্যে আজিৰ দিনটোত গাড়ী বাহিৰলৈ নোলাব কাৰণ নলবাৰী ৰাজপথত এই ধৰণে আৰক্ষী প্ৰশাসন ৰৈ আছে এনফৰ্চমেণ্ট দ্বিতীয়কে ধৰি কেইবাগৰাকীও উচ্চপদস্থ যি বিষয়াই ইতিমধ্যে তন্ন তন্নকৈ গাড়ীৰ নথিপত্ৰসমূহ চাইছে লগতে সুৰাপাৰী চালকসকলৰ বিৰুদ্ধে এই ধৰণে কঠোৰ পৰিলক্ষিত হৈছে মই ইয়াত দেখুৱাইছোঁ সকলো বাহনৰে যিসকল নথিপত্ৰ যদি সম্পূৰ্ণৰূপে নাই আপুনি আজি অৰ্থাৎ 31 ডিচেম্বৰ দিনটোত কোনোপধ্যে আপুনি বাহনখন ৰাজপথলৈ নোলাব এইখন বাহন মই বিকাশক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ এইখন হৈছে এইখন বাহনৰ নথিপত্ৰ কিছু বিসংগতি আছে যাৰ ফলত এই ধৰণে আৰক্ষীয়ে দেখিছে ফাইন কটা পৰিলক্ষিত হৈছে ইয়াৰ সমান্তৰালভাৱে মই দেখুৱাইছোঁ এয়া হৈছে বিকাশে দেখুৱাইছে এয়া হৈছে যান বাহন যি আৰক্ষী দ্বিতীয় এই ধৰণে নলবাৰীৰ গণেশ মন্দিৰ চকত প্ৰতিখন বাহনকে তন্ন তন্নকৈ পৰীক্ষা কৰিছে পুৰাপেই চালকক ব্ৰেথ এনালাইজাৰে পৰীক্ষা কৰিছে সমান্তৰালভাৱে যিহেতু বাছ চালকসমূহ আছে যিহেতু ইয়াৰে বহু কেইঠাইৰ পৰা বনভোজকাৰী দল আহে আৰু এই ধৰণে বাছ চালকসকলক ব্ৰেথ এনালাইজাৰে পৰীক্ষা কৰা হৈছে এয়া মই দেখুৱাইছোঁ এয়া হৈছে নলবাৰী গণেশ মন্দিৰৰ দৃশ্য আৰু কাৰণ আজি যিহেতু 31 ডিচেম্বৰ আৰু 31 ডিচেম্বৰ দিনটো যথেষ্ট কঠোৰ হৈছে নলবাৰীৰ আৰক্ষী প্ৰশাসন লগতে বনভোজকাৰী দলৰ বিৰুদ্ধে এই ধৰণে কঠোৰ হোৱা পৰিলক্ষিত হৈছে ইয়াক সুৰাপাৰী চালকক এই ধৰণে বেষ্ট এনালাইজাৰেৰে ফুৱাবলৈ দিয়া হৈছে মোৰ লগত দ্বিতীয়গৰাকী আছে মই কথা পাতিম ছাৰ কি ধৰণে অভিযান চলিব ছাৰ আজিৰ দিনটো আমি যোৱাকালিও কৰিছোঁ এইবাৰ যাতে নিউ ইয়াৰত আমাৰ একো এক্সিডেণ্ট নহয় চি এমৰ অৰ্ডাৰৰ মতে আৰু ধূৰাপান কৰি গাড়ী নচলোৱা এইখিনি গোটেইখিনি অফেন্স আমি চাই আছোঁ আৰু তাৰে লগতে ধৰক ছিট বেল্ট নিপিন্ধা আৰু আগৰজন নহয় পিছৰজনেও যাতে ছিট বেল্ট পিন্ধে সেইটো আমি কনফাৰ্ম কৰি আছোঁ আৰু লগতে আপোনালোকৰ হেলমেট তাৰপিছত হেলমেট নিপিন্ধাকৈ গাড়ীবিলাক যোনবিলাক গৈ আছে সেইবোৰ আমি গোটেইখিনি চাই আছোঁ আৰু মানুহবিলাকো এৱেৰ হ'ব লাগে যাতে পিকনিক কৰি আহি পেলাই মানে মানুহবিলাকে এইটো চাব লাগে যে তেওঁলোকৰ ড্ৰাইভাৰজন ড্ৰাংক হৈ আছে নে ছবাৰ হৈ আছে কাৰণ পাব্লিকেও এইখিনি এৱেৰনেছ থাকিলে আমাৰ মানে কাম কৰাত বহুতখিনি ভাল হয় আৰু চবকে নতুন বছৰৰ শুভকামনা মই দিছোঁ আৰু সুৰাপান কৰি গাড়ী চলালে বা নথি পত্ৰ নাথাকিলে কিমানখিনি সেইখিনি আপোনাৰ 2000 ৰুপিজ লগে লগে 10,000 ফাইন হয় আৰু 2000 হেলমেটত তেনেকৈ ফাইন হৈ যাব গোটেইখিনি আজি যিমান যান বাহন এতিয়া এখন পাইছিলোঁ উইংগাৰখনত এতিয়া ড্ৰাইভাৰজনক বহুত এলকহল পোৱা গৈছে পোৱা যোৱাৰ কাৰণে তেওঁ আমি বেলেগ এজন ড্ৰাইভাৰ দি গাড়ীখন পঠিয়াই দিছোঁ ছাৰ কালিৰ দিনতো অভিযান চলিব হয় কাইলৈও চলিব আজি চলি থাকিব 15 তাৰিখলৈকে নলবাৰী আজি ক'ত ক'ত চলিছে আজি অকল ইয়াতে আৰম্ভ হৈছে আৰু টাউনৰ ভিতৰলৈ গৈ আছে অলপ পিছত মই ইয়াত দেখুৱাবলৈ অনুৰোধ জনাইছোঁ বিকাশে দেখুৱাইছে আৰু এই ধৰণে যি যান বাহন আৰক্ষীয়ে দেখিছে ইয়াৰ যান বাহন আৰক্ষী নলবাৰী প্ৰশাসন সকলোৱে ইতিমধ্যে কঠোৰ হোৱা পৰিলক্ষিত হৈছে যিহেতু আজি 31 তাৰিখ আৰু 31 তাৰিখৰ দিনটোত এই ধৰণে সুৰাপাৰী চালকৰ বিৰুদ্ধে যথেষ্ট কঠোৰ হোৱা পৰিলক্ষিত হৈছে নলবাৰী যান বাহন আৰক্ষী আৰু যদিহে আপুনি সুৰাপান কৰি গাড়ী চলাইছে অথবা আপোনাৰ যদি গাড়ীৰ সম্পূৰ্ণ নথিপত্ৰ নাই তেতিয়াহ'লে মই কৈছোঁ যে আজিৰ দিনটোত আপুনি মুঠেই ঘৰৰ পৰা নোলাব কাৰণ আজি আপুনি আৰক্ষী এই ধৰণে খাপ পিটি ৰৈ আছে নলবাৰী কেইবাটাও স্থানত এই ধৰণে আৰক্ষীয়ে খাপ পিটি ৰৈ আছে কাৰণ যিকোনো মুহূৰ্ততে আপোনাৰ আৰক্ষীয়ে আপোনাক জৰিমনা বিহিব আৰু লগতে 10,000 টকাৰ জৰিমনাৰ লগতে আপোনাৰ লাইচেন্সো বাতিল কৰাৰ বাবে আৰক্ষীয়ে এই ধৰণে কঠোৰ হোৱা পৰিলক্ষিত হৈছে